নমস্কাৰ, মোৰ নাম ৱাহিদ। মই জিলা ধুবুৰী, অসমৰ পৰা কৈ আছোঁ। এম্পাৱাৰ পিপল এটা সংস্থা যিয়ে অতি গুৰুত্ব সহকাৰে চাইল্ড মেৰিজ আৰু ব্ৰাইড ট্ৰেফিকিঙৰ ওপৰত কাম কৰি আহিছে, আৰু ইয়াৰ লগত সংগতি ৰাখি এই বৰ্ষত অৰ্থাৎ 2018 বৰ্ষত এটা মাৰ্চৰ আয়োজন কৰিব বিচাৰিছে, যাৰ প্ৰতি সহযোগিতা দেখুৱাই মই এই ভিডিঅ'টো আপলোড কৰিছোঁ আৰু ইয়াৰে ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ, কাৰণ আমি সকলোৱে লগ হৈ কিবা এটা ভাল কৰিব পাৰিম বুলি আশাবাদী। ধন্যবাদ।